আহিছো আজি লগৰজনৰ ঘৰত, লগৰজনে মানে ৱাইফ নাই, ফুৰিবলৈ গৈছে, গতিকে মোক দাৱত দিছে, গতিকে দাৱত খাবলৈ, গতিকে ইয়াত দাৱত খাব আহিছোঁ। কিন্তু দাৱত খাবলৈ আহিলে কি হয়, সুদা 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 খুৱাব মোক আজি। দালি বনাইছে বোলে, মাছ বনাইছে, দালি আৰু মাছ দি খুৱাব, মাছ মাংস এইবিলাক দি খুৱাব লাগে, দাৱত দি মাতি আনিছে, এতিয়া বোলে দালি আৰু মাছ হ'ব বোলে। তাৰপিছত কিয় সুধিলোঁ, কিয় কয়, লকডাউনৰ কাৰণে বজাৰ সোনকালে বন্ধ হ'ল, গতিকে মাছ মাংস একো আনিব নোৱাৰিলে, গতিকে মাছ দি বনাব যেতিয়া তথাপি দাৱতটো দিছে, এৰি দিন, কিয় খায়ে যাম। ৰুমটো ধুনীয়াকৈ মানে ওপৰৰখিনি ধুনীয়াকৈ আছে যে, ঘৰত যিহেতু ৱাইফ নাই, গতিকে বাকীখিনি চেদেলি বেদেলি হৈ আছে, চাওক বিচনা পাতি চেদেলি বেদেলি হৈ আছে। আৰু যিহেতু বহুত গৰম, গৰমৰ কাৰণে মানে অসহ্য লাগে, গতিকে এই লগৰকেইজনে বনাই আছে, চাওক। এইজনী আমাৰ ৰান্ধনী, আজিৰ ৰান্ধনী, এই ৰান্ধনীয়ে ৰান্ধি আছে। ঐ ৰান্ধনী, কি ৰান্ধিছা? এয়া এয়া ভাত বনাই আছে ৰান্ধনীয়ে। ৰান্ধনী এয়া হেৰি, ভাতে দেখোন গুচিয়া গুচি লাগি আছে, হা? চাইছোঁ মানুহে কয়, মাইকী মানুহে বোলে বনাব জানে বোলে, এইবিলাক মিছা কথা, মতা মানুহো কম নহয় দেই ভাত বনোৱাৰ ক্ষেত্ৰত, মতা মানুহো কম নহয় বা এই গৰমত। বা বেছি সিজিকলে ভাল নালাগিব বা, ইমান তুমি ইমান টেষ্ট জানা হে, এতিয়া যে দাৱত দিছা কি দি খোৱাবা? মাছ দালি, মাছ দালি চাওঁ, মাছ বনোৱা হ'ল, চাওঁ মাছৰ তৰকাৰীখিনি কালাৰটো চাওঁ কেনেকুৱা। এয়া মাছ বা বেলেগ কালাৰ বনাইছে বে, কালাৰটো ভাল লাগিছে, খাই পেলাই কেনেকুৱা লাগে নাজানো আৰু। আৰু সেইটো দেখিছিল কি, দালি বা দালি মাছ, কমচে কম মাংস অকণ বনাব লাগিছিল, তেতিয়া খাই পেলাই ভাল লাগিলে ন। লকডাউনৰ বজাৰ, লকডাউন বুলি পেলাই তোমালোকে অজুহাত দেখুৱাই থাকা আৰু, হা? বা দাৱত দিছোঁ অকণ মাছ মাংস দি খুৱাব লাগে, খালি দালি এইবিলাক এয়া মাছ দি খুৱাব আহিছে। যিয়ে নহওক, মাতিছা যেতিয়া খাই যামেই, চিন্তা নকৰিবা, এৰি থৈ নাযাওঁ আৰু, খাই যামেই। গম লগা নাই, ষ্ট'ভত যে বনাই আছা কি, গেছ শেষ? পাম মাৰি পুৰা ভাল লাগে হে গেছত। এতিয়া কি আৰু কিমান টাইম আছে আৰু? এ 9টাটো বাজিলে, খাব লাগে, ধোঁৱা ধুম খাবগৈ লাগেগৈ। আমাক আহি আছে, এইটো ৰুমত লাইটটো নাই, গতিকে পোহৰটো অকণমান কম, গতিকে ৰান্ধনীক দেখিছেনে নাই গম নাপাওঁ আৰু। মম পোহৰ দি দিছোঁ ৰান্ধনীক চাবলৈ আছা। এ ৰান্ধনী ভাত কাঢ়িছে, ৰান্ধনী হৈছেনে ভাত কাঢ়া? গতিকে মম পোহৰ দি ৰান্ধনীক দেখুৱাবলগীয়া হৈছে, বেয়া নাপাব, আমাৰ ইয়াত লাইনৰ বৰ ডিষ্টাৰ্ব কৰি থাকে, গতিকে লাইট নাই, অলপ ধুমুহা দিলে বতাহ দিলে লাইন কাটে, অলপ ধুমুহা দিলেই, বতাহ দিলেই, বৰষুণ দিলেই লাইনটো কাটে আৰু, কিমান টাইমলৈ কাটে গতিকে ঠিক নাই, গতিকে উপায় নাই আৰু, চাকিৰ পোহৰতে মমৰ পোহৰত দেখুৱাবলগীয়া হৈছে। হৈছেনে নাই, ইমান টাইম লাগিছেনে ভাতমাখিনি কাঢ়োতে? বা এই ৰান্ধনী সাতাৰা ৰান্ধনী, পানীটো বোলে ভালকৈ কাঢ়িব লাগিব, তেতিয়াহে বোলে ভাতকেইটা ভাল হ'ব বোলে, খুব সোৱাদ জানে। ইয়াৰ ঘৈণীয়েকে ভাত চাত বনাব নালাগে যে পাইছোঁ দেই, ইয়ে বনাই থাকে যে পাইছোঁ। লকডাউনৰ বজাৰ, গতিকে মাছ দালি আৰু চালাড দি খাব লাগিব, যি নহওক আল্লাই যিটো মিলাইছে আৰু, তাকে দিয়ে খাবৰ উপায় নাইকিয়া, খাবতো লাগিব, দাঁতটো দিছে যেতিয়া এৰি দিব নোৱাৰি, যিহেতু বহুত কষ্ট কৰি বহুত গৰমত বনাই আছে, গতিকে খাই যাম আৰু সদায় নিকাই, সদায় নিকাই মানে কি, মাছটো আছে তথাপি মাংসটো হ'লে অকণ ভাল লাগিলে এদিন, কিন্তু মাছ দি খুৱাব এতিয়া ক'বও নোৱাৰি ন, বেয়া পাব ন। মাছৰ তৰকাৰীখনৰ কালাৰটো বৰ ধুনীয়াকৈ ধুনীয়া লাগিছে, আৰু দালি বনাইছে, দালিখিনি কেনেকুৱা হৈছে কি কথা দেখা নাই, খালে গম পোৱা যাব, গতিকে যি নহওক মাতিছে যেতিয়া দাৱতটো নেৰোঁ আৰু, খাই থৈ পেলাই যাওঁ আৰু, মাছখিনি মাছ আৰু দালি দি পেলাই যি মিলালে আৰু তাকে খাই থৈ যাওঁ আৰু, গতিকে মই খাই থাকিম, গতিকে ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছোঁ, গতিকে মোৰ ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, থেংক ইউ।